ନମସ୍କାର ଗୁଡ଼୍ ମର୍ଣ୍ଣିଂ ଓଡ଼ିଶା ଆଜି ସକାଳର ଆପଣମାନଙ୍କ ପାଇଁ ରହିଛି ବଛା ବଛା ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ଖବର ତେବେ ଆପଣମାନେ ଭିଡ଼ିଓଟିକୁ ଶେଷ ପର୍ଯ୍ୟନ୍ତ ଦେଖନ୍ତୁ ତା' ସହିତ ଏଇ ଚ୍ୟାନେଲ ଯଦି ନୂଆ କରି ଆସନ୍ତି ଏବେ ହିଁ ଚ୍ୟାନେଲକୁ ସବସ୍କ୍ରାଇବ୍ କରି ପାଖରେ ଆସୁଥିବା ଘଣ୍ଟେ ଚିହ୍ନକୁ ପ୍ରେସ୍ କରିଦିଅନ୍ତୁ ତେବେ ପ୍ରଥମ ଅପଡ଼େଟ୍ଟି ରହୁଛି ଅକ୍ଟୋବର ଦଶ ତାରିଖରୁ ସାରା ରାଜ୍ୟରେ ବସ୍ ଧର୍ମଘଟ ଦାବି ପୂରଣ ଯାଏଁ ବସିବ ସଂଘ ଯାହାକି ଅନିର୍ଦ୍ଦିତ କାଳ ଯାଏଁ ଜାରି ରହିବ ଧର୍ମଘଟ ସକାଳ ଛଅଟାରୁ ଆରମ୍ଭ ହେବ ଧର୍ମଘଟ ବିଭିନ୍ନ ସଂଘ ସହ ଆଲୋଚନା ପରେ ନିଷ୍ପତ୍ତି ନିଆଯାଇଛି ଏନେଇ ଘରୋଇ ବସ୍ ମାଲିକ ସଂଘ ସାଧାରଣ ସମ୍ପାଦକ ମଧ୍ୟ ସୂଚନା ଦିଆଯାଇଛି এইবাৰ দেখিব পৰৱৰ্তী অপডেট টি ৰ এণিকি কৃষকবি পাইবে প্ৰতী মাছৰে তিনি হাজাৰ টকা পেনচন কেৱল এতিকি কাম কৰিবক জানুৰা আপডেট কৃষক সহায় লাগি কেন্দ্ৰ চৰকাৰ পক্ষু বিভিন্ন লাভদায়ক যোজনা পৰিচালনা কৰািচা চিতিমধ্যু এক যোজনা হেঁপি পি এম কিষাণ মানধন যোজনা এই যোজনা জৰিয়তে চৰকাৰ প্ৰতিমৰে কৃষক তিনি হাজাৰ টকা পেনচন প্ৰদান কৰি যোজনা কেৱল অথৰ ৰূ চে আবেদন কৰি পাৰিব আবেদনকৰ্তা বয়স অনুসাৰে এই যোজনাৰে সৰ্থৰাশি নিবেশ কৰোঁ আপোনাৰ অথৰ বৰ্ষৰ এই যোজনাৰে নিবেশ কৰো আপোনাক প্ৰিছৰ পঞ্চাৱন টকা নৱেশ কৰিব পাৰিব বয়সৰ চালিছ হৈছিল আপোনাৰ প্ৰত্যাহেৰে দুইশ টকা নৱেশ কৰি পাৰিব তে কেতিবলে আপোনাৰ যেতিবলে ষাঠি বৰ্ষ হৈ য সেইবাবে আপোনাৰ প্ৰতীচৰে তিনি হাজাৰ টকা পেনচন পাই তাৰপিছত ইচ্ছুক কৃষক পি এম কিষান মানধন যোজনাৰে যা কি মানধন ডট ইনৰে আবেদন কৰি পাৰিব তাৰপিছত এঠাইত সূচাই দিয়া যায় যে এই যোজনাৰ সেই মানে আবেদন কৰি পাৰিব যেক্টৰ ৰূ কম জমি ৰ ଏବେ ଦେଖିବା ପରବର୍ତ୍ତୀ ଅପଡ଼େଟ୍ଟି ରହୁଛି ଦଶ ତାରିଖ ପରେ ମୌସୁମୀ ଫେରିଯିବା ନେଇ ପାଗ ଅନୁକୂଳ ଓଡ଼ିଶାକୁ ଫେରିଯିବ ମୌସୁମୀ ଦଶ ତାରିଖ ପରେ ମୌସୁମୀ ପ୍ରତ୍ୟାବର୍ତ୍ତନ ନେଇ ପାଗ ଅନୁକୂଳ ହେଉଛି ଆସନ୍ତା ଚାରି ଦିନ ଯାଏଁ ରାଜ୍ୟରେ ବଡ଼ ବର୍ଷାର ସମ୍ଭାବନା ନାହିଁ ତାପମାତ୍ରା ବୃଦ୍ଧି କରିବ ଶୁଖିଲା ପାଗ ରହିବ ସ୍ୱାଭାବିକ ଠାରୁ ଏକରୁ ଦୁଇ ଡିଗ୍ରୀ ବଢ଼ିବ ପାରଦ আজি উত্তৰ অভ্যন্তৰীণ হালুকা বৰ্ষা সম্ভাৱনা থকা কালিঠু সাৰা ওড়িশাৰে শুখিলা পাগ নি পূৰ্বানুমান কৰিছে এই আঞ্চলিক পাণিপাগ বিভাগ বংগোপসাগৰ সৃষ্টি হৈ থকা লঘুচাপ দূৰ্ল হোৱা উত্তৰ অভ্যন্তৰীণ ওড়াৰ কিছু জিলাৰে হালুকাৰু মধ্যম ধৰণৰ বৰ্ষা হোৱাৰ সম্ভাৱনা ৰচিছে তে বলেশ্বৰ ভদ্ৰক ময়ুৰভঞ্জ কেন্দুধৰণ সুন্দৰগড়ৰে হালুকা বৰষা হ'ব কালিঠু বৰ্ষাৰ পৰিমাণ কমিব অধিকাংশ স্থানত পাগ শুখিলা ৰ এব দেখিবাী খবৰ পিতৃপক্ষৰ শেষ দিন লাগুৰি সূৰ্যপৰাগ এই চাৰি ৰাশি সতৰ্ক ৰহিব কহিলে জ্যোতিষবিদ এব পিতৃপক্ষ চালিছে যাকি চৌদ অক্টোবৰ পিতৃপক্ষৰ শেষ দিন পঢ়ু বেলেগ এইদিন সূৰ্যপৰাাগ বি পঢ়ুছে এয়া বৰ্ষৰ শেষ সূৰ্যপৰগ অটে এই সূৰ্য গ্ৰহণ কন্যাৰাশি ও চিত্ৰানক্ষত্ৰৰে লাগিব সৌভপিতৃ অমাৱস্যৰে লাগুক্ত সূৰ্য গ্ৰহণ এক বড় দুৰ্লভ ঘটনা জ্যোতিষবিদ্যা বুলি কৈছে তেবে পিতৃপক্ষৰ অন্তিম তিথিৰে লাগুবা এই সূৰ্য গ্ৰহণ কিছু ৰাশিৰ ব্যক্তি লাগি অশুভ হৈ পাৰে বুলি জ্যোতিষবিদ কৈছিল তে সেই ৰাশিগুড়িক মেষ কৰ্কট কন্যা মীন এইসু ৰাশিৰে খৰাপ হৈ পাৰে বুলি জ্যোতিষবিদ মানে কৈছে